बाय बाय सर जी। আপনাকে দেখা পাইছে গোটেই বরফৰ পাহাৰ এখিনি গোটেই বরফৰ ঘপ্ত হৈ গ'ল। মই শেষ উঠাই লৈ যাম মোক। এদিন কমপ্লিট বক্স লগালে হৈ গ'ল, টেনশ্যন নাই, বান্ধা বান্ধি কাৰবাৰ। আৰু আজি হ'ল 18 তাৰিখ, আজি হ'ল 18 জুলাই। আৰু আজি আমি শ্ৰীনগৰ, আমি ইয়াৰ পৰা আমি চেক আউট কৰি ওলাই যাম। ইয়াৰ পৰা লে এদিনতে কৰিব পাৰি, কিন্তু একদম ৰাতিপুৱা হয়, একদম গধূলি মানে যাই পাব লাগিব। ৰাস্তা বহুত বেয়া আছে, কাৰণে এদিনতে বহুতে কৰেও, কিন্তু আমি এদিনত কৰিব নোৱাৰোঁ। কিন্তু ইয়াতে ইফালে যাব হ'লে RT-PCR টেষ্ট লাগিব, যোনটো গলৰ পৰা টেষ্ট কৰায়। এতিয়া আমি চাওঁ, সকলোৱে ওলাই যাওঁ। 7টা বাজিলে, 6টাত ওলোৱা প্লেন আছিলে, চবৰে বান্ধা বান্ধি কৰোঁতে অলপমান দেৰি হৈ আছে। এতিয়া আমি ইয়াৰ পৰা ওলাই যাওঁ, তাৰপিছত দেখা যাব কি হ'ব। হাই, হেল্ল', নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। খাবৰ কাৰণে এতিয়া ফুল ৰেডি। তাৰ আগতে অলপমান চেঞ্জ কৰিলোঁ, চেঞ্জটো অলপমান চাফা কৰিলোঁ। ফাইনেলি আমি ইয়াৰ পৰা ওলোৱাৰ আগতে সকলোৱে যেন অলপমান গোটেইকেইটা অলপ মানে হেই হৈছোঁ, এনাৰ্জি হেই হৈছোঁ, ল' হৈ আছে এনাৰ্জি, অলপ এনাৰ্জিটো দৰকাৰ হ'ব। কাৰণ ইয়াৰ পৰাহে মেইন আমাৰ মানে এডভেঞ্চাৰ ষ্টাৰ্ট হ'ব। সেইকাৰণে সকলোৱে এবাৰ জোচত 1, 2, 3 জয় অসম, জয় অসম। ঠিক পাইছে নেকি? ৰেডি, পেকিং চেকিং কমপ্লিট ৰেডি। মোৰ ভগৱানৰ কৃপাত এই বস্তুটো অনাৰ কাৰণে বহুত বেছি হেল্প হৈছে, কাৰণ বান্ধা বান্ধি কাৰোবাৰ ইমান এটা নোপোৱা। কি হৈছে? নাকত প্ৰেছ কৰি কিনে হাৱাটো কাণেদি ওলাই দিয়া, সেনেকৈ নহয়, নাকত প্ৰেছ কৰা, হাৱাটো কাণেদি ওলাই দিয়া। ঠিক আছে, এতিয়া অ'কে, অঁ এইটো আপোনালোকে কৰিব। কৰোঁ দা, চানডে ৰবিবাৰ, সেইকাৰণে ৰাস্তা ৰাস্তা ইমান এটা ভিৰ নাই, খালী আছে, আৰু দোকান চোকানো বন্ধ থাকে। ৰবিবাৰ শনিবাৰ অলপমান দোকান চোকান কম থাকে, মানে ইফালে বন্ধ থাকে। আৰু আমি য'ত আছিলোঁ ইয়াতে শ্ৰীনগৰ হোটেলটোত, এদিনৰ 1000 লৈছে, আমি দুদিন আছোঁ 2000 লৈছে। আৰু ইয়াতেতো আমাৰ তাৰে চিম নচলে, ইয়াৰে চিম ল'লেও নেটৱৰ্কৰ অলপ ইছ্যু পাই আছোঁ, মানে ভিডিঅ' চিডিঅ' আপলোডিং কৰিবৰ কাৰণে অলপ প্ৰব্লেম পাই আছোঁ, চব জেগাতে নেটৱৰ্ক নাপায়। তথাপিতো চেষ্টা কৰি আছোঁ আপোনালোকক ডেইলি ব্লগ দিবলৈ। মানুহবোৰে কেছৰটো বহুত বেছি খায়, মানে কেছৰ চব বস্তুৰে সিহঁতে ইউজ কৰে, সেইকাৰণে বগা বগা উঠে। বহুত টাইম হৈ গ'ল, 10টা বাজি গ'ল। আজি আমাৰ লগত কি হ'ব ভগৱান জানে, কিন্তু বিন্দাছ থাকিব লাগে। ৰেডি হওক আগে, চাওমিনৰ লগত এনেকৈ কুলফি, মানে ফাৰ্ষ্ট টাইম খাইছোঁ এইটো, মজা লাগি আছে বস্তুটো, ফাৰ্ষ্ট টাইম খাইছোঁ এইটো চাওমিনৰ লগত কুলফি। মইতো দেখাইছোঁ গুৱাহাটীৰ পৰা আহোঁতে মই বহুত বেগ লৈছিলোঁ, মানে ঠাণ্ডা কাপোৰ চাপোৰবিলাক ঠাণ্ডা লাগিব বুলি বহুত জেগে জেগে লৈ আহিছিলোঁ। চব মই দিল্লীত থৈছোঁ, 2টা ছেডেল বেগ, ছাইডত 2টা ছেডেল বেগ, এটা ডাঙৰ বেগ, সেনেকুৱা টাইপ চব মই থৈছোঁ। অকল টপ বক্সটো আনিছোঁ আৰু এই বেগটো, 2টা বেগে আনিছোঁ। তেতিয়া অলপ টেনশ্যন হৈছে, যিমান মানে বস্তু কম থাকিব সিমান মানুহটো আপুনি ফ্ৰী হৈ কিনে চিম্পলি যাব পাৰিব। বস্তু যিমান বেছি থাকিব আপোনাৰ লগত, আপুনি ইমান ৰাইডটো কৰি কমফৰ্টেবল নাপাব, সেইকাৰণে ইজি কৰিব লাগে নিজৰ ৰাইডটো, কম বস্তু লগত লৈ। অট' দেখা পাইছে ভেড়া ছাগলী লৈ গৈ আছে। ৱাও, এইটো ক'ৰ পৰা আহিছে? এইবাৰ লাডাখৰ পৰা আহিছে নেকি? এইটো এনেকুৱা এনেকুৱা ৱাটাৰ ক্ৰছিং আমি কৰিব লাগিব লাডাখত, মজা লাগিছে। ৰখালে আমাক এতে এটা কেছ হৈ গ'ল, কিবা বুকিং কৰিব লাগে বোলে। আমিতো বুকিং চুকিং কৰা নাই, এইটো কথা আমি গমেই নাপাওঁ। এইটো কিবা জেগা আহিবলৈ নাজানো, কিবা বুকিং কৰিব লাগে এতিয়া। এই শেষ আজি ছাৰজী, হামলোক মতলব পাতা নেই এতিয়া ছাৰজী, হামলোক আসাম সে আচ্ছা বুকিং এই কিয়া চিজ কা বুকিং কৰা পড়তা সার জি? হ্যাঁ, হোটেল হোটেল কা বুকিং। আচ্ছা আচ্ছা, বুকিং তো ও কিয়া হুয়া, ফোন কৰা পড়েগা? ও আচ্ছা আচ্ছা আচ্ছা, সমঝ গয়া। সোনমাৰ্গ টেষ্ট হ'ব না? আমি আধা ঘণ্টামান ৰখিলোঁ, লগতে সবে খানাও খাই আছে ইফালে।
সবে খানাও খাই আছে, যত চেক ইন হয়েছিল আমার হোটেল বুকিং হয়ে গেল, মানে হোটেল বুকিং করা এটা মানে বুকিং শনিবার রবিবার এই একটা নিয়ম আছে যে বুকিং করা কিনা রিসিপ্ট নহলে কিনা রেজিস্টার করা কিনা নম্বর এনে দেখাব লাগে মানে ইয়ারপর আগলে যাওতে, আর আমার সেই বস্তুটা নাছিল, এটা হয়ে গেল বারো, আর হওয়ার আগে ইয়াতে হেভি চেক ইন, ইয়াতে পুলিশ চলিছে, ইহতর বহুত মানে স্পেশাল ফোর্স কিনা চেক ইন হয়তো, তো ইয়াতে আমি আধা ঘন্টামান বহিলো, আধা ঘন্টামান বহুতে ইয়াতে যিজন স্যার আছে সেই স্যারজনে ইমানে ভাল পাইছে মূলত কথা পাতি, এইজন হল মেইন বস সিদ্ধার্থ কোলজি স্যারজি, আপনি মোজে ইয়ে গিফট দিয়া, এই স্যারজনে মানে মোক ভাল পাই এই গিফট দিছে, তো মেবি আপকো ইয়ে গিফট দিনা চাতাও, নেই নে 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 আমার পাস ওর হ্যাঁ আপকা আপকা গিফট হয়ে গেলি, এ বড়িয়া লাগ রা অভি তো লাগ রা না অভি লাগ রা মস্ত, আপকা আঁখে মে ধুল যায়গা, আপ ইতনা হাম লোকে লিয়ে সেবা কর রে না, অভি মস্ত লাগ রা হ্যায়, আপনি মুঝে গিফট দিয়া, এই তো নিজের গলর পর ওলাই কিনে মোক গিফট দিছে, এই মো অলমান সেনিটাইজ ধুই ললো, ধোয়ার পিছন অকন সেনিটাইজ করে লো, ধুলো বড়িয়া, যাতে স্যারজি আশীর্বাদ করিয়ে গা স্যারজি, আশীর্বাদ করে গা যাতে, হ্যাঁ স্যারজি বহুত আচ্ছা লাগা আপসে মিলকে, থ্যাংক ইউ সো মাচ, হ্যাঁ ইধার সে নেই মানালি সে যায়গে, ঠিক আছে বাই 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 স্যারজি, বাই বাই, দিস ইজ দিস ইজ রেসপেক্ট, চক মানুষ ভয় করে মাত কথা পাতব, ইমান ডর ভয়ঙ্কর সেকেন্ড এটা হয়ে আছে, আমি গই কিনে মেন তখেতে আসিল অফিসারজি সিদ্ধার্থ কলজি, হ্যাঁ আমাক ইমান বেশি ভাল পাইছে, বাই বাই স্যারজি, ইমান বেশি ভাল পাইছে তো হো গা, স্যারজি নে মুজে গিফট ভি দিয়া দেখিয়ে, হ্যাঁ আপনি জিন্দগি ভর মে রাখুন গা, হ্যাঁ কি মরম দেখিছে, আর্মি লগত কথা পাতি কিনে ইমান ডর অফিসার নর্মেলও নয়, এই বহু হাই র্যাঙ্কর অফিসার, লগত বহুত পাওয়ার আছে, ম্যাজিস্ট্রেটও অর্ডার লোক নালে মানে কিনা এটা করার আগতে বহুত বেশি পাওয়ার আছে, মোক এটা গোটেখিনি গাইডলাইন কৈছে আগত কি করব লাগে কি করব না, কানেকশন এটাই হল একটা কানেকশন, কথা পাতি লাগে ভালদরে ভালদরে মানুষ লগত, ভাল ব্যবহার করব লাগে, আর ইয়ারপর লে আছে পুরা 400 কিলোমিটার, কার্গিল আছে 174 কিলোমিটার, আর সোনমার্ক আছে 55 কিলোমিটার, আর ইয়াতে আমি এনে সোধা মতে আরটিপিসিআর টেস্ট নালাগে বলে কৈছে, আর লগতে কি বলি কয় রিপিট টেস্ট এটা করব, তাতে চাও আকো তাতে আকো কিনা নিয়ম হয়েছে, সব জায়গা বেলেগ বেলেগ অফিসার থাকে, তো এই অফিসার তো বহুত বেশি ভাল লাগছে, আর এই একটা মানে কি কম আর মোক মেডেল পোয়া যেন লাগিছে, যেটা মূল কথা পাতিলে আধা ঘন্টা বহিল ওর ধুনিয়াকে কথা চথা পাতার পিছত এই বস্তুটো দিছে, নাইস টু মিট ইউ, মজা গা, উই আর ফ্রম আসাম গুয়াহাটি, ওকে ইউ ইউ ফোর নো উই আর টোটাল 11 টোটাল 11 সিক্স বাইকস, হ্যাঁ সিক্স বাইকস 11 পিপল, ওয়াও, সো ইউ ওয়েন ইউ স্টার্ট ইওর জার্নি, দিস ইজ আওয়ার 64th ডে, 64th ডে from Kerala, yeah from Kerala via Mumbai Rajasthan, oh my god, salute okay, happy journey, thank you, oh ei rasta to birat bhal lage, ar kisuman to ekdom paharor ekdom enuka thake mane ei rasta to bhore lage, wow, ami aru 15-20 kilometer man pisot Sonmark pai jam, ar oi phale ahar loge loge paharor upor ahar loge loge pura thanda thanda alo bota pai ase, আর এইখানে ঠাইর নাম কি হয় না জানো, 10 কিলোমিটার পিছন সোনমার্গ পাম, সোনমার্গে হবো চাগে এখানেও, আর ইয়াতে ধুনিয়া এটা আমি ব্রেক ললো, এটা ধুনিয়া নাজারা উপভোগ করলো, ব্রেক এটা লই এটা ইয়ারপর আমি ওলাও, ও হো হো ওয়াও, এটা জম্মু কাশ্মীরের বর্ডারে এটা পার হওয়া নাই, যেটু ফিল পাই আছো চক, ও প্রভু ঈশ্বর মাই গড, মুখেদি মোৰ একো ব্লগিংয়ে ওলোৱা নাই, একো মাতে ওলোৱা নাই মোৰ মুখেদি, মানে মুখটো আ হৈ আছে, মানে ঠাইবোৰ দেখা পায় চাওক, একদম ৰ ৰাখিম ব্লগটো, একো মিউজিক নিদিওঁ একো নিদিওঁ, ফুল ৰ, আপোনালোকে খালি জাষ্ট চাওক, ৱেলকাম টু সোনমাৰ্গ, সোনমাৰ্গ ডেভেলপমেণ্ট অথৰিটি, আৰু অকণমান আগত গৈ কিনে আমি জম্মু কাশ্মীৰ পাৰ হৈ কিনে মানে হেৰিত সোমাই যাম, আৰু কি বুলি কয় লাডাখত সোমাই যাম, আমি লাডাখত ভৰি দিম আৰু অলপমান পিছত অফিচিয়েলি লে লাডাখ, আর অকমান পিছত আমি এইটো বর্ডার পার করিম, আর জম্মু কাশ্মীরের কাশ্মীরের বর্ডার পার করিম, ও তেরি ভাই সাহাব, এ গোটে বরফ উপর ছয়া, এই গোটে বরফ, সোনমার্গর আহি পেলো আমি, আর ইয়াতে ধুনিয়া একটা টুরিস্ট প্লেস হয় সোনমার্গ, বর্তমান আহি পেলো সোনমার্গ, আর এই পাহাড় দেখা হয়েছে, এই পাহাড় তো পুরা
বরফ বরফ হয়ে আছে তোর দেখা পায়, আর ইয়াতেও ঠান্ডা দিনত বরফ হয়। আর চাও যদি কোভিড বর্তমান লোক আর্মি সার্মি দেখা নাই, এখানে যা দ্রোণ উড়াব পারি বলে কৈছিল জন্য মানুষ অকমান উড়াই চাও, বতাহ বহুত দি আছে, যদি উড়াব পারো আপনাদের নেক্সট ডাইরেক্ট ড্রোন শো দেখাব। 3, 2, 1 গো। মেরা দিল কিছু দূর পাহাড়ো মে কো গয়া, সোনমার্গত অকমান ভয় ভয়কে ড্রোন ওসব উড়ালো আপনার কেনকা পাইছে, আর যদি ভাল পাইছে বহুত রিস্ক লো ফেলে ড্রোনটা উড়াইছো, আপনার প্লিজ লাইক এটা করে দিব ড্রোন শোটোর কারণে, আর লগতে কমেন্ট করে জানাব, মানে বেশি উপরত নিব ভয় লাগিয়েছে, বহুত বেশি বতাহ দিয়েছে, তো বেশি দূর লো গেলে রিস্ক হয়ে যাব, আর মানে মানে রিস্ক লোব মন নাই, পিছত যদি ভাল ঠাই পাও ভাল খালি জায়গা, আর তার সার বহুত আছে মানে পোস্ট সোস ভাল, যদি ধুনিয়া ঠাই পাও আর আমি ধুনিয়াকে এই করিম উদাহরণ উড়াম। ঠান্ডা ঠান্ডা দিনত এইবিলাক গোটাই বরফ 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 হয়ে থাকে, সোনমার্গ ও মাই গড, খাতারনাক অফ রোডিং করে কিনে গিয়ে আসো, পুরা রাস্তা অফ রোডিং, রাস্তা ভাল কিন্তু মাঝে মাঝে খাতারনাক খাতারনাকও আছে, আর আমি যদি ঠিকে থাকে গিয়ে থাকো, আমি অকমান গিয়ে পাম জজিলা পাস, যেটি বহুত ফেমাস হয়, জজিলা পাস আপনাদের নিশ্চয় শুনেছে, সেই জজিলা পাসলকে আমি এটা গিয়ে আসো, সেইফাল দিয়ে সেনেকে যাব লাগবে, মানে লাদাখ আমি রাস্তাতে পাম আর জজিলা পাস, খাতারনাক রাস্তা, বহুত উপর উঠে আলো, কিমান কিমান হাজার ফুট উপর আলো নজানো, কিন্তু বহুত উপর উঠে আইসো, এনেক ঘুরি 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 পাহাড়ের উপর। একটা বস্তু দেখা আছো মানে এই যে পাহাড় দেখা পাচ্ছি আগফালে, আপনাদের রব এক সেকেন্ড ট্রাকখন পার করে লো, এই গোটে পাহাড় কটর একদম সাইডে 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 এইফেলে যাব লাগবে, আমি একদম সাইডে সাইডে চাও কেনকা ডেঞ্জারেস, ও মাই গড, এইপিনে আকাশের উপর গোটাই এনেকে যাব লাগবে আমি একদম কাষে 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 কাষে, কিমান তলৰ পৰা আহিছোঁ, উঠিয়ে আছোঁ ওপৰত, আকাশ পাম এতিয়া, চুই আহা যোৱা যোৱা চুই আহা যোৱা যোৱা বৰফ হয় যোৱা, এইটো পাহাৰ বৰফত দেখা নাই, ইয়া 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 হে বৰফ, ইয়াতে মাৰি গ'লোঁ বৰফ, গুৰুণ্ডাক মাৰিম এইটো, হা গুৰুণ্ডা এফালে চাওক, ইয়া ইয়া ও ভাই চাহাব, কি দেখা পাই আছো, এইটো হা ও ৱাটাৰ ক্ৰছিং, ৱাটাৰ ক্ৰছিং, ৱাটাৰ ক্ৰছিং, এইফালে আপোনালোকে দেখা পাইছে গোটেই বৰফৰ পাহাৰ, এইখিনি গোটেই বৰফৰ ভক্ত কৰি গ'লে মই চেষ্টা লৈ যাব, আৰু এতিয়া আমাৰ ফাৰ্ষ্ট ৱাটাৰ ক্ৰছিং, আপোনালোকৰ আশীৰ্বাদ আৰু ভাল পোৱা লৈ মোৰ প্ৰথম ৱাটাৰ ক্ৰছিং, ও জে মা কালি আয়োগর কালি জয় আয়োগম, ইয়া মজা, এইটো জাস্ট একো নহয়, ইয়াতকে বহুত ভয়ঙ্কর ভয়ঙ্কর আমি ওয়াটার ক্রসিং পাম, এইটো জাস্ট ট্রেইলারও নহয়, টিজার হয় টিজার, আমার গোটে গ্রুপ আওক, আমার গোটে গ্রুপর একদম হাওয়া টাইট হয়ে গেছে, লাদাখ মজা এটা ওলাব সবরে, আর আমি যত লাস্ট যে রখিছিল মানে যত ওয়াটার ক্রসিং করেছিল বরফর পাহাড় টাইপ যে আছে যে, সেইটো হল 0 পয়েন্ট, ও মাই গড, এইটো কি রাস্তা, জীবনের একটা সপোন আসলে ড্রিম রাইড মোর লাদাখ, আর যেমানে ওসর চাপি আইসো গে আসো মানে লাদাখর সিমানে ভয়ানক ভয়ানক চ্যালেঞ্জিং বোর পাই আসো, বাট নেভার গিভ আপ, আর পুরা মাইন্ডটো পুরা ফ্রেশ করে থাকবে লাগবে, মাইন্ডটো একদম ধ্যানটো কতো দিব না লাগিব, নজর হাতি দুর্ঘটনা ঘটি একদম ক্লিয়ার থব লাগিব, ফ্রেশ হয়ে থাকবে লাগবে মাইন্ডটো, কারণ অকমান আপনি একদম দেখা পাইছে এইখিনিতে একো নাই, আগত গৈ পিনে হলে আরো সরু রাস্তা, আর একদম পাহাড়ের মাঝে মাঝে আপনাদের দেখা পাইছে ফুল অফ রোডিং, ও ভাই সাহাব, ও ভাই সাহাব, ওয়াও, রাস্তা যেনকা অফ রোডিং সেনকা বতাহ সেনকা দিয়েছে পুরা খাতারনাক, জজিলা পাস পাম আর আমি অকমান আরো গে, ব্লক দিয়া রাস্তাও আছে মাঝে মাঝে এনেকা যে রাস্তা এটা গে আছো, আচ্ছা জজিলা ছোড় কে আয়া
अभी ये जीरो पॉइंट आम इतना जीरो पॉइंट मोर भूल हल अपना कूआत जजिला आम पार कर जीरो पॉइंट ये अकान क्या खाई लगे साढ़े तीन बजि गल खा ना इतने और ये गोटे बरफ ये बरफत क्या कभी एक्टिविटीज हो स्पोर्ट्स स्नो स्पोर्ट्स होते यो माइ गॉड सौ अपने मजा लग अपने बहि बहि मैं अपना मजा दी आसो यस फाइनली और यार इन खतरनाक रास्ता ना भी कैसे सौ कि गोले गम देखो ये आपको लगेगा रास्ते में जरूरत हाथ लगा के चूज करो कोई बात नहीं देखो देखने का पैसा नहीं दुनिया जगह और ऐसे मौसम में चाय का चुस्की के साथ लीजिए चिंचा चिका चिंचा चिका जी एनुका बतरत माने एनुका थाई एसा आरो मेगित के बेस वस्तु एको होन रे सब फेल एटु दरा हमर आयु पेतला जिमान पहाड़ आही असो ही हिमान फुली फुली जाय से सिप्स पैकेट ओ बिला गन ना सिप्स ओ बेल दिला चे हेलो हेलो 1 2 3 माइक टेस्ट रेडी टू गो फ्रॉम 0 पॉइंट ओके मेगी खालु किबा किबी खाइलो इटा हमर यात्रा को आरंभ टाइम होगल इटा ही राम पास्ता पाइस होगल ये प्रभु ईश्वर गमे नपा इन धुनिया नजरा चाय चाय मेगी खाई खाए गमे नपाल पाँचा तेईस हो गल धैने नब दे welcomes you to Ladakh Leh Airport 2326 you are at Jojila altitude 11649 feet asu ite ami oh my god yes Kargil se airport aru 69 km oh my god dreams come true welcome to Ladakh oh Ladakh matit भरी दिया एटा मुहूर्त माने बाइकर सका यस फाइनली लद्दाख सुई दिलु इटा कोरोना टेस्ट जो क्या हयु आम जब निदिल कथा ना आम लद्दाख तो सुई दिलु टेंशन ना इतना यस जो सर बेसि आई गई इतना अफरोडिंग सफरोडिंग पूरा भल्के पूरा मुखे धुआं ऊल आसे बहुत ठंडा मेरा दिल किसी दूर पहाड़ों में खो गया मेरा दिल किसी दूर पहाड़ों में खो गया इफाले जनक रास्ता घाटे गोर छागल थके से इते रास्ता घाटे सौ ये बहुत जगह जगह घूरा आसे घूराबूर घूरा फेरा ये थके रास्ता घाटे बरफ और आम एनेकुआ पकुआ पकी रास्त घूरी आई इतना भाई ड्रोन शॉट एट लै लो जी इन धुनिया लोकेशन भाई एक ही चॉकलेट है तीनों भगा के खाओ इधर आओ और तीनों नाम बोलो अब्दुल वहीद तुम्हारा हम उमर ए मजा तुम्हारा दो तीनों भगा के खाओ हां ठीक है तीनों भगा के खाओ आप लोग के ए पर जितिया आहे माने रास्ता खुल खुल लसली बहुत रोकी रखे माने हमी बाहर मान बिल आहे जे माने आहा रोकी रखे जे किबा एटा दी जाबो एलाके बहुत देखा पा आइछु और सब जगह अपने पैसा तो दी जाबो नुवारे हे कारणे की करबो आइले ए पाले चॉकलेट और अंडा रहैसे के भाई मेरा दिल ड्रोन रहा मेरा ड्रोन शॉट चाहिए लोग सिला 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 और हमने सिलिया ये हम लोग ब्लॉग करेंगे भैया आजा ये जगह का नाम क्या है मीना मार्क मीना मार्क ये तुम्हारा नाम अब्दुल वहीद अब्दुल वहीद वहीद तुम क्या कर रहे हो यहाँ पर पर कुछ नहीं ऐसे सेल के लिए आए हैं ऐसे सेल खाने हैं यहाँ पर सेल खाने सेल क्या है हवा शिवा लेने हवा शिवा लेना है आजा
भरी उठा वाटर क्रॉसिंग। ओ माय এটা এটা করিব টেস্ট ইয়ার পরা যাব নি দিব সাকে আমাক সরজি হো গিয়া ওকে যাই গে নমস্তে আচ্ছা লাগা সরজি আমি কোনো প্রবলেম নি না সরজি থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ ও থ্যাংক গড আমার গোটেখিনি টেস্ট হয়ে গেল আর্টিফিশিয়াল টেস্ট এটা এইখন দুখন এইখন যখন দেখা পাইছে এইখন আমাক পুরা লে লাদাখ গোটে অল ঘুরব পারিম লাদাখ নো টেনশন এইটা আমি খালি ভালকে রাখব লাগবে আগত মেন গেটর এটা দেখাব লাগিব নে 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 স্যার জি বহুত আচ্ছা লাগে আপসে মিলকে মাই ডিয়ার পুলিশ দেই হসাই স্যালুট ধুনিয়া একদম ধুনিয়াকে আমাক হেল্প করেছে গ্রাস কাগিল 84 কিলোমিটার এতিয়া আমি যেটা টেস্ট করেছিলাম डिस्ट्रिक्ट कामरूप मेरे साथ पिलियन है ये एक साथ में दोनों का हो जाएगा ओके এইটা ইয়াতে যোন টেস্ট করে আইসিল টেস্ট ইয়াতে দেখা কিনে ইয়াতে আকৌ ভালকে নম্বর সম্বর দি কিনে গাড়ি নম্বর দিয়ে এইবিলাক সব পে করব লাগবে এটা এইটু ধরাসুন এইটু করি হব আর এইফালে যাব লাগিব এইটু লৈ এইটু আকৌ তাতে নে কিনে কিবা দেখাব লাগিব ইয়ার পিছত নাম খুদিব নম্বর খুদিব গাড়ি ফুল নম্বর এনেকুৱা সাইন এটা মারি দিব এইটু এনেকুৱা সাইন এটা মারি দিব আপোনাৰ হাতত এনেকুৱা সাইনটো ইয়াতে দেখাই টাটা বাই বাই কলিকতা মুম্বাই ও এটি হল লাদাখৰ গেটটো যেতিয়া আপুনি জম্মু কাশ্মীৰ হৈ কিনে আহিব শ্রীনগর হৈ কিনে লাদাখলৈ আহিব তেতিয়া এইটোৱে হল গেট লাদাখ পুলিশ পুলিশ পোষ্ট মিনামার্ক এই পুলিশ পোষ্টটো নাম হল মিনামার্ক এটা আমি এটা ধুনীয়াকৈ যাব লাগিব হাঁ জি বলিয়ে কে কাহ আছে कौन सा लाइट ओ ये लाइट ऑफ नहीं होता है सर जी हाँ ये देखिए ये अच्छा भैया सर जी पेट्रोल पंप किधर है पेट्रोल पंप आपको मिलेगा 20 से 28 किलोमीटर 20 और उधर तो उसका बाद में नहीं मिलेगा उसके बाद भी मिलेगा मिलेगा तो लोग बोलते हैं पेट्रोल पंप नहीं मिलता है लद्दाख में आजकल है ना पेट्रोल के नहीं है तो फिर कैसे चलेगा गाड़ी पेट्रोल पंप अवेलेबल है मतलब अभी ना सब में है ना ठीक है भैया 26-28 किलोमीटर के बाद हाँ उधर भी मिलेगा ले लद्दाख मिलेगा ना ठीक है भैया ठीक है थैंक यू सो मच लव यू ऑल अच्छा पेट्रोल पम्पर कारण बेसि भय ना लगे बहुते मैंने लद्दाख आइले सबके बेसि भय कर पेट्रोल कत लाम पेट्रोल नपाम आजिकाल पुराना जमाना ना पेट्रोल अपनी হয়তো 10 টকা 20 টকা বেছি দিব লগা হয় 50 টকা এটা হয়তো বেছি দিব লগা হয় কিন্তু আপুনি টেনশ্যন ল'ব নালাগে আপুনি পেট্রোল পাই যাব প্ৰত্যেকটা কাৰ্গিল ইয়াৰ পৰা কমচে কম 80 কিলোমিটাৰমান আছে কাৰ্গিলৰ লগে আমি প্ৰত্যেক 20 কিলোমিটাৰ 30 কিলোমিটাৰ মূৰে মূৰে পেট্রোল পাম্প পাম আৰু সেইফালেও লাদাখ লেৰ ফালেও আছে মানে আৰু লেটো হ'ল ৰাজধানী মই এইখিনি অলপমান ক্লিয়াৰ কৰি দিওঁ আপোনালোকক যোনে যোনে ইয়াৰ লগে চাই আছে কনফিউজন বহুতে ধৰক নাজানিব পাৰে মানে লাদাখৰ ৰাজধানী হ'ল লে আৰু এইটো হ'ল ইউনিয়ন টেৰিটৰীত পৰে ৰিচেণ্টলি ইউনিয়ন ইউটি পৰিছে মানে ইউনিয়ন টেৰিটৰী যেনেকৈ এই আন্দামান নিকোবার মই কৈছিলোঁ যে আগতে এই কি বুলি কয় জম্মু কাশ্মীৰ যেনেকৈ ইউনিয়ন টেৰিটৰীত পৰে আগতে শ্ৰীনগৰৰ আণ্ডাৰতে আছিল লে লাডাখ যদি মোৰ ভুল হয় কিবা কিবি আপোনালোকে যদি ভুল হয় কমেণ্ট কৰি জনাই দিব আৰু কাৰ্গিল এতিয়া আমি ফাৰ্ষ্ট পাম কাৰ্গিল আৰু কাৰ্গিলটো আপোনালোকে জানে নেক্সট ব্লগত আপোনালোক কাৰ্গিল দেখাই গোটেইখিনি এক্সপ্ল'ৰ কৰিম মানে আজি আমি লাডাখত এণ্টাৰ কৰিলোঁ বুজিছে যেনেকৈ আমি ধৰক আজি ধুবুৰীমানত এণ্টাৰ কৰিলোঁ নেক্সট ব্লগত আপোনালোকে গুৱাহাটী তাৰপিছত ইফালে গোটেইখিনি দেখাব বৰ মানে লাহে আমি লে আমি যোন লাদাখৰ বৰ্ডাৰ তাৰ পৰা 35 কিলোমিটাৰমান আহি গ'লোঁ আৰু ইয়াৰ পৰা কাৰ্গিল আছে 60 কিলোমিটাৰ আৰু আমি এতিয়া য'ত আছোঁ এই ঠাইটোৰ নাম হ'ল দ্ৰাছ আপোনালোকে পিছফালে মোৰ বৰ্ডত দেখা পাইছে পিছফালে আপোনালোকে বৰ্ডত দেখা পাইছে লেখা আছে ৱেলকাম টু দ্ৰাছ দি ছেকেণ্ড কুলডেষ্ট ইনহাবিটেড প্লেচ ইন দি ৱৰ্ল্ড মানে হ'ল যে পৃথিৱীৰ এই ৱৰ্ল্ডৰ মানে সকলোতকৈ ঠাণ্ডা ছেকেণ্ড মানে ঠাণ্ডা ছেকেণ্ড হয় য'ত মানুহ থাকে আৰু ফাৰ্ষ্টটো হ'ল ছাইবেৰিয়া এনেকুৱা এটা ছাইবেৰিয়া হা ফাৰ্ষ্টটো হ'ল ছাইবেৰিয়া আৰু ছেকেণ্ডটো হ'ল আমাৰ ভাৰতৰ এইটো দ্ৰাছ বুলি লাডাখত মানে ইয়াতে মানুহ থাকে আৰু চবতকৈ ঠাণ্ডা মানুহ থকা ঠাণ্ডা ঠাই হ'ল পৃথিৱীৰ মানে ৱৰ্ল্ডৰ ছেকেণ্ড
ड्रास और ये आम चाह पानी खा लो आम आज फाइनल डेस्टिनेशन आम कारगिल भाई क्या टिकट है ये क्या है ये टोल टैक्स सर टोल एंट्री फीस कितना है एक बाइक का ये कहाँ कहाँ मतलब हाँ ये कारगिल कारगिल का घुसने का क्या अच्छा कारगिल घूमर लगे लगे अपने 30 टका के बाइक दी लगे एट बाइक जास्ट आई पैसे रूम और आग सब बस चार्जर लगे दी पी ड्रोन कैमेरा बेटरी सी जी आसे सब एवरीथिंग चार्जर लगे दी तो आम रूम नेक्स्ट ब्लॉग धुनिया के रूम टूर तो दीम और भले भले आम पाल बर्तमान आसो आम कारगिल कारगिल लास्ट जो रखी ड्रास तरह कारगिल पाल टाइम हो गल इतना 10:30 सो यू भिडियो इतने शेष करूँ जो भिडियो चाय भल पाले लाइक कर नतुन के सब्सक्राइब कर कारण नेक्स्ट और बहुत बेसि धामा धामा एडभेचार ब्लग आसे आप मरम दी सपोर्ट कर और यू भिडियो इतने शेष कर बै बै ब्लग तो अलग दीघल हम पे कि आशा करूँ आप निश्चय भल पे थैंक यू सो ओ तेरी ये क्या है भाई जन्नत है क्या जन्नत में आ गया क्या इतना जल्दी।